গুড মৰ্ণিং বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছোঁ প্ৰথমতে কল্পনা ডিকু ডেইলী ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো একদম ধূপ ধূনা লগাই ৰাতিপুৱা ৰাতিপুৱাই আৰম্ভ কৰিছোঁ ধূপ ধূনা লগাই হ'ল তাৰপিছতে একদম বহুত সোনকালে উঠিব লগা হৈছে আৰু এইকেইদিন সময়টো মিলাব লাগে কাৰণ মই আধা ঘণ্টা এক ঘণ্টা এক্সাৰচাইজ কৰিবই লাগে ৰাতিপুৱা উঠি প্ৰথম সেইটো কাম তাৰপিছতে এওঁক চাহ একাপ দিয়া কাম তাৰপিছত এতিয়া আকৌ মা দেউতাই আহিলে কাকো মাইনাহঁতৰ বাৰু পিছত উঠিব সিহঁতৰ বাৰু একো আউল মাৰিব নালাগে মই কিন্তু বিশেষকৈ মা দেউতা আৰু এওঁ এতিয়া অফিচলৈ যাবলৈ ওলাইছে গা ধুইছে মই গা পা ধুই ধূপ ধূনা লগাই ভাত পানীও বনাই হ'ল এতিয়া বাজিছে ছটা পঞ্চল্লিছ গম পাইছেনে ছটা পঞ্চল্লিছতে টঙালি বান্ধি ল'লোঁ আৰু ৰাতিপুৱাই অ টঙালি বান্ধি ল'লোঁ কাৰণ এতিয়া মা দেউতা যিহেতুকে আহি পালেহি মা দেউতাক দিনটো ইটো সিটো কিবাকিবি কৰিয়ে থাকিব লাগে আৰু ৰাতি মায়ে আজি লেট্ৰিন এবাৰহে কৰিছে দেই সেইকাৰণে মানে ইমান কাপোৰ কানি ওলোৱা নাই আৰু যিকেইটা কাপোৰ ওলাইছিলে মাৰ বেছিকৈ মানে ৰাতি বাহিৰলৈ যোৱা নাই যে সেইকেইটা কাপোৰ ধুই কৰি একে ওপৰত মেলি থৈ আহিলোগৈ এতিয়া ভাত বনাইছোঁ দালি ভাজি ভাত হৈ গ'ল কাৰণ মা দেউতাহঁতো ৰাতিপুৱাই ভাত খায় মানে চাহ অকণ খোৱাৰ পিছত মানে নটামান চাৰে আঠটা নটা বজাত ভাত লাগে আৰু সেইকাৰণে ভাত বঢ়াই দিলোঁ মায়ে দাইলত নেমু চেপি পেলাই খাওঁ খাওঁ পাই আছে সেইকাৰণে তেনেকৈ বনাইছোঁ আৰু বোলো পাকঘৰত লগ পাইছোঁ আহক আহি গ'লোঁ পাকঘৰলৈ এয়া এইফালে হৈ গ'ল দালি ভাজি ভাত এয়া সম্পূৰ্ণ হৈ গ'ল এতিয়া খালী মোৰ বস্তুটো খাবলৈ আছে মানে মই যিহেতুকে ৰাতিপুৱাই ৰাতিপুৱাই নেমু পানী খাওঁ ৰাতিপুৱাই ৰাতিপুৱাই নেমু পানী খাওঁ এই দুটা নেমু দেখিছে গাটো বহুত পাতল পাইছোঁ মানে দেই খিনাইছোঁ যে সেইকাৰণে বহুত ভাল লাগিছে নহ'লে মানে ইমান গধুৰ হৈ গৈছিল নহয় এতিয়া ৱেইটটো মানে ফিফটি নাইন কেজি হৈছোঁ কালি যেতিয়া মাক ডক্টৰডালে নিছোঁ ডক্টৰডালে নিজে মানে জুখিছোঁ আৰু তেতিয়া ফিফটি নাইন কেজি গতিকে মনটো ভাল লাগিছে মোৰ টাৰ্গেট মানে ফিফটি ফাইভ কৰিমগৈ আৰু মানুহজনী মানে অকণমান মানে কেমেৰাটো যিহেতুকে ওচৰৰ পৰা লওঁ যে সেইকাৰণে আপোনালোকে বেছি শকত শকত দেখে কিন্তু মই কিনাইছোঁ মোৰ আগৰ নিচিনা পেট পেট মানে নাইকিয়া হৈছে আগতে পেটটো অকণ ডাঙৰ আছিলে এতিয়া নাইকিয়া হৈছে আৰু এতিয়া ফিফটি নাইন মানে আৰু অকণমান কমিব লাগিব ছাৰে কৈছে ভাল হৈছে মানে বুলিন শইকীয়া ছাৰে মানে কৈছে আৰু বহুত কিনালা ভাল লাগিছে মানে অঁ ভাল লাগে মানে খিনালে কিয় জানেনে গাঁৱটো অন্ততঃ পাতল লাগে আৰু কষ্টও কৰিছোঁ যেতিয়াই দিনত মানে সময় পালেই মানে আৰু খালী চেটআপ মাৰোঁ এক্সাৰচাইজ কৰোঁ ৰাতিপুৱা খালেই এইটো যে খাম এতিয়া এই দুটা নেমু যে চেপি পেলাই খাম ইয়াৰ তিনি ঘণ্টাৰ পাছতহে মই কিবা এটা খাম লগে লগে নাখাওঁ তাকো কি খাম চাহ আৰু বিস্কুট চিনাৰ বিস্কুট তাৰপাছতহে আৰু দুটা তিনিটামান বজাত তেতিয়া আৰু ভাত কেইটামান খাম আৰু গতিকে লগ পাই আছোঁ আকৌ অঁ চাই আছোঁ এতিয়া হাগি গোটেইটো অৱস্থা এনেকৈ কৰি উঠিছে ইয়াক জোৱাই ধুইছে নমস্কাৰ বন্ধু বান্ধৱীসকল আহি গ'লো এই নেমু পানী খাবলৈ দেখিছেনে মিষ্টাৰক দিছোঁ ভাত এওঁ ভাত খাই আছে মই আহিলোঁ পতাপত নেমু পানী খাবলৈ এইফালে মা এফালে দেউতা মানে ইয়াতে আমাৰ ৰাতিপুৱা পৰ্বটো হৈ গৈছে আৰু এয়া খাই পেলাইহে আকৌ মাইক মানে আজি ধুনীয়াকৈ গাটো ধুৱাই দিম আজি মা দেই মাথাটো মাথাটো ধুনীয়াকৈ চেম্পু দিব লাগিব আজি বাহিৰতে কাপোৰ উলিয়াই থৈছোঁ বোলো বাহিৰৰ টেপতে ধুনীয়াকৈ ধুৱাই দিম গাটো ভাল লাগিব তেতিয়া ভাল পাব অকণমান মাথাটো অকণমান কালি মূৰতো আছোঁতে মানে মই অকণমান আঠা আঠা পাইছোঁ সেইকাৰণে গা পা ধুৱাই আজি ধুনীয়াকৈ একদম ৰাখিব লাগিব আৰু কালিতকৈ গাটো ভাল লাগিছেনে হা কিয় অকণমান পাহৰিছে মানে কথাবিলাক অকণমান পাহৰি পাহৰে অকণমান কথাবিলাক সৰু ল'ৰা ছোৱালীৰ নিচিনা হৈছে মানে নিজেই আহিলে বাৰু এতিয়া বাহিৰলৈ ওলাই পেলাই তাত বাইছটো নিজে কৰিলে এতিয়া গাটো ধুৱাই দিম নে ঘৰৰ চিন্তা কৰি আছে এতিয়া ঘৰৰ চিন্তা এয়া খাই লগ পাই আছোঁ ৰ'ব বন্ধু বান্ধৱীসকল মায়ে ধুনীয়াকৈ গা পা ধুৱালোঁ আৰু এইখিনিতে মই আপোনালোকক কওঁ বহুতে মোক কৈ আছে যে মাকে দেউতাকে বেলেগ বেলেগকৈ থাকিবলৈ নিদিবা নিদিওঁ এইটো ৰুমতে থাকে মই যোনটো ৰুমত এতিয়া হেৰি কৰিছোঁ এইটো ৰুমতে থাকে চাওক মই সুন্দৰকৈ আকৌ মানে চব এইবিলাক ধুই কৰি আকৌ নতুনকৈ পাৰি দিওঁ দেই গম পাইছেনে বাৰু এইখনত শুই বুলি আপোনালোকে গম পাইছেনে চাওক কাৰণ মাহঁতক এইটোৱে দেখাওঁ যে বেমাৰী হ'ল বুলিয়ে মানে বিচনাখন যেন অপৰি পাতিকৈ থ'ম সেইটো নহয় আকৌ আগৰ দৰে ধুনীয়াকৈ একদম ইয়াৰ ফেনাই চেনাইল দি সুন্দৰকৈ মুচি নিছোঁ কাৰণ থোক হেকাৰ একো নাইকিয়া মাৰ ধুনীয়াকৈ ইয়াত ফেনাইল দি মোচি আকৌ নতুনকৈ ইয়াৰ বেড কভাৰ পাৰি দিছোঁ আৰু ইয়াৰ ওপৰত আকৌ খোৱাৰ পিছত আকৌ মই বেলেগকৈ পাৰি পাৰি দিওঁ আৰু এতিয়া সেইখিনি কাপোৰ ৰ'দত দি থৈ আহিছোঁ মানে মায়ে এইটোৱেই অনুভৱ নকৰক যাতে মোক বেয়াকৈ থৈছে বুলি সুন্দৰকৈ থৈছোঁ আৰু আপোনালোকক এটা কাৰণেই মা দেউতাক দেখাইছোঁ যিহেতুকে মোৰ নিজৰ মা দেউতা আছে কেনেকৈ ৰাখিছোঁ কি কৰিছোঁ আৰু এটা কথা তাৰ কাৰণে ভাল লাগিছে অকণমান হ'লেও প্ৰতিপালন কৰিব পাৰিছোঁ এই এইখিনি অৱস্থাত এইখিনি অৱস্থাত গতিকে সেইকাৰণে মনটো ভাল লাগিছে আৰু এতিয়া গা পা ধুৱাই একে সুন্দৰকৈ বাহিৰত বহাই থৈ আহিছোঁ বোলো ভিতৰতে পটককৈ কওঁগৈ গৈ পেলাই বোলো সামৰণি মাৰোঁগৈ কাৰণ মায়েহঁতে কিবাকিবি কথা পাতি আছে দেউতাৰ লগত মানে মায়ে কি জানেনে অকণমানতে মানে খং উঠি যায় মায়ে কয় সৰুজনী বোৱাৰী ভাল সৰুজনীৰ লগতে থাকোঁ সৰুজনীৰ লগতে থাকোঁ কাৰণ ডাঙৰগৰাকীয়ে ফোনেই নধৰা হ'ল ডাঙৰগৰাকীয়ে ফোন মাৰি থাকিলেও নধৰে ইমান দিন দেউতাই খোৱালে ইমানখিনি খোৱালে কৰিলে লাখ লাখ টকা এতিয়া দেউতাৰ একাউণ্টৰ পৰা আপোনালোকক কৈছোঁ দেই মই সঁচা নিজৰ হ'লেও সঁচা কথা ক'ম দেউতাই একাউণ্টৰ পৰা কিমান লাখ টকা নিলে পাঁচ লাখ চল্লিছ হাজাৰ টকা মনে মনে নিলে নিজৰ ঘৰৰ মানুহেই নিলে নাতিজোৱাইক কৈ দিছোঁ আপোনালোকক গতিকে এতিয়া সেইখিনি কথা এতিয়া উলিয়ালে মায়ে চকু পানী উলিয়াই কিন্তু দেউতাই মানে কি হৈ গ'ল নাজানো কিন্তু মায়ে সকলোখিনি কথা মোৰ আগত দুখ প্ৰকাশ কৰি আছে গতিকে সেইখিনি আপোনালোকৰ ওচৰত ক'লোঁ আৰু সময় সুবিধা হ'লে মই তেওঁলোকে যেন আজি মাহঁতৰ খবৰ এটাও লোৱা নাই মই আপোনালোকক ফটো দেখাই দিম আপোনালোকক মাজতে মই ভিডিঅ' কৰি দেখাইছিলোঁ একাউণ্ট কিমানখিনি মই ষ্টেটমেণ্ট নোলিয়ে কিমান টকা নিলে সেইটো আপোনালোকক মই দেখাইছিলোঁ গতিকে এতিয়া চাওক মাৰ অসুস্থতা কেতিয়া কি হৈ যায় কোনেও নাজানে যিমানখিনি পাৰোঁ আমি জীয়াৰী হিচাপে কৰিম কিন্তু তথাপিতো দেউতাই পঞ্চাছ চল্লিছ পঞ্চাছ হাজাৰ টকাকৈ পেঞ্চন পায় গোটেই পেঞ্চনৰ পইচা ডাঙৰজনী বোৱাৰীক চলাওঁতেই মানে ডাঙৰটো ফেমিলিক চলাওঁতেই শেষ বিয়া দিয়াৰ পাছতো বিয়া দিলে না ডাঙৰজনী নাতি নাই এতিয়াও মানে ৰকি থাকে এতিয়া আমি সোমোৱাৰ পৰা নাইকিয়া এই কেছটো যেতিয়া ধৰা পেলালোঁ তেতিয়া সেইকাৰণে ডাঙৰজনী বোৱাৰী মানে এনেকুৱা হ'ল আৰু আপোনালোকক কি বুলি ক'ম পাছে পৰে ক'ম মানে এতিয়া বহুত দুখ লাগিছে মায়ে কান্দি আছে কানি ইয়ালৈ গুচি আহিলোঁ মই আৰু ভিডিঅ'টো সামৰণি মাৰোঁ মাকে দেউতাকে একেলগে ৰখাওঁ কাৰণ মায়ে এতিয়া দেউতা নহ'লে মানে ধৰক যিমানে হওক গালি পাৰি থাকিলেও দেউতা কাষতে থাকিব লাগিব সেইকাৰণে এতিয়া একেলগে থওঁ দেই মই বেলেগ বেলেগকৈ থোৱা নাই আৰু লগতে আছে সুবিধা আৰু চৰিয়াও দিছোঁ চৰিয়াটোও দিওঁ কিন্তু মায়ে নিজেই এইকণ আমাৰ যিহেতুকে কোমোদৰ ব্যৱস্থা আছে তাতে মায়ে সুন্দৰকৈ লেট্ৰিন প্ৰস্ৰাৱ পৰে সেইখিনিকে ক'লোঁ আপোনালোকক আৰু আহি আছোঁ অকণমান দেৰিকৈ আপোনালোকৰ মাজলৈ সকলো ভালেকো সলাই থাকিব আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই অকণমান নিজেও সুস্থ সবল হৈ থাকিব পাৰোঁ অকণমান হ'লেও মা দেউতাক মানে আলপোচান ধৰিবলৈকে নিজেই সুস্থ হ'ব লাগিব প্ৰথম হয় গতিকে সেইখিনিকে গৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ আহি আছোঁ অকণমান দেৰিকৈ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে মাক ধুনীয়াকৈ তেতিয়া দেখাম দেই এতিয়া বাই বাই